তাৰে সাধু সবে মাধৱ মাধৱ নাম এই উচ্চাৰয় সমস্তে কাৰ্য এই পৰম মংগল ৰূপ মাধৱ মাধৱ নাম এই যিটো মহাজনে উচ্চাৰয় তাৰয় মংগল ৰূপ গুচয় সংসাৰ ভয় এই মাধৱৰ নিকটে পাৱ বাখ্যাটো উঠিলে একো নহয়। এতিয়া চোৱা এই ভাগৱতৰ কীৰ্তনৰ ভাগটো পঢ়িলা মাধৱ শব্দটোকে কৈছে মাধৱ বচনটো উচ্চাৰণ বুলি কৈছে ইমান সুন্দৰ বোলে মাধৱৰ নামটো আমি মাধৱৰ নামটো তাৎপৰ্য আমি ক'ত পাওঁ আমি সহজভাৱে আমাৰ ভগৱানে মাধৱৰ নামটো একদম সহজভাৱে নাম দুস্বপ্ন নাশন ইটো মাধৱ মাধৱ নাম দুষ্ট গ্ৰহ ভয় বিনাশন এই পৰম সম্পদ ৰূপ দুঃস্বপ্ন নাশন বুলি কৈছে বেয়া স্বপ্নবিলাক ভাৱনা কেতিয়াবা আকাশত মানে ঘৰখনো দেখা পায় হয়নে নহয় এইবিলাক বাস্তৱত পৰিণত হয় জানো সপোনত দেখা কথাবিলাক বাস্তৱত পৰিণত নহয় ঠিক তেনেকে আমি জীৱনত ভাবি থকা কথাবিলাক বাস্তৱত নহ'বও পাৰে এই বাস্তৱত হোৱা কথাটো একমাত্ৰ পূৰ্ণকৃষ্ণ ভগৱন্তহে দিব পাৰে তুমি কৰ্ম কৰি যোৱা তোমাৰ ফলদাতা হিচাপে মইহে আছোঁ হয় নে নহয় দুঃস্বপ্ন বেয়া আশাবিলাক আৰু কি কয় মনত তোমাৰ বেয়া ভাৱনাবিলাক কাম ক্ৰোধ লোভ মোহ মদ মাধুৰ্য এইবিলাকে তোমাক যে দেহত আমনি কৰি থাকে আমাক আমনি কৰে আমাক শত্ৰুৰ সৃষ্টি কৰে আনৰ লগত বেয়া কৰে আনৰ ভাল কিবা এটা বস্তু দেখিছোঁ তালৈ লালসা উপজে এই বিভিন্নবিলাক আমাৰ যিবিলাক আনৰ হোৱা দেখিব নোৱাৰি মোৰে সৰহকৈ হ'ব লাগে এই ভাৱ বাসনাবিলাক এই মাধৱৰ নাম কিংবা ঈশ্বৰৰ নাম ল'লে তাৰ এইবিলাক বোলে বেয়াবিলাক আঁতৰি যায় নিকা হয় সেইটো কথা কৈছে হে মাধৱেশে আত্মা নিজ মাধৱেশে ইষ্ট গুৰু হে মাধৱেশে দেৱতা পৰম পৰম ঈশ্বৰ স্বামী জানি মাধৱক ভজা এই মনুষ্যৰ ইখে নিজ ধৰ্ম আমাৰ ধৰ্মটো লাগে মাত্ৰ সকাম খাবৰ কাৰণে নহয় আমাৰ ধৰ্মীয় মানুহখিনিৰ কাৰণে ধৰ্মটো লাগে মাত্ৰ সকামৰ কাৰণে বছৰীয়া ছমহীয়া আই কাম শনি কাম ৰাহু কাম কেতু কাম ভোজে ভাতে এইখিনিৰ কাৰণেহে আমাৰ সম্প্ৰদায়টো এতিয়া তেনেকুৱা হৈছে গতিকে তত্ত্ববোধ ঈশ্বৰৰ নাম সাৰে আমাক কি কৰে জানিছা ইহলোকত নতি আৰু পৰলোকত গতি কৈছে এই বছৰ কৰিলে অহা বছৰলৈ তোমাৰ ভাল ফিটফিটীয়া হৈ থাকিব উলিয়াই খাই থাকা নীতিটো আছিলে সেইটো পুণ্য সংচিত হয় পাপবিলাক দূৰ হয় আৰু মুখ্য প্ৰাপ্তি হয় কলিত উপায় পৰম নাম একদা সিজয়ত তৃতীয় কাম তিনিটা কাম થઈ যায় কলিত নাম ল'লে তিনিটা কাম হৈ যায় বুলি কৈছে মনৰ বেয়া বাসনাবিলাক দূৰ হ'ব বুলি কৈছে আৰু মুখ্য প্ৰাপ্তি হ'ব বুলি কৈছে গতিকে আমাৰ নিয়ম নীতিবিলাক এনেকুৱা হৈছে সমাজ ব্যৱস্থাবিলাক দিনক দিনে অলপ বেয়া ফালে ঢাল
কৰিবলৈ হ'লে ধৰ্মৰ প্ৰতি নাম পৰম চতুৰ শিখিয়ে বুদ্ধিত কুশল ৰাতি এই যিটো মাধৱৰ গুণ গাৱে এই মিছা কলে বৰ গোটে মুকুতিবা নিজ কৰি এই ভৱতৰি মাধৱক পাৱে বেপাৰখন চিতে মাধৱক ভজি নিতে এই ফুৰে মাধৱৰ গুণ গাই দুৰ্লভয় মৃত যেন সিজনে কৰিলে প্ৰাণ এই মধুৰ পি বা কয়াৰ নাই আমাৰ ভিতৰুৱাভাৱেও আমাক শাস্ত্ৰত লিখি থৈছিল যেনে তেনে অমৃত খাবলৈ নাপাহৰিবা ভাই মাধৱক স্মৰ ভাই মাধৱক এই গাঁও ভাই মাধৱৰ গুণ এই নিচিন্তিয়া পোন মাৰ সুখে আপোনাক তাৰ এই হয়ো ভাই পৰমনি এই ভাই ভাই কৰি আছে ককায়ো কোনোবা থাকিব লাগিব ককাকে ভাই ভাই বুলি কৈছে ভাই ভাই বুলি যে কৈছে ককাই শব্দটো হয় ককাইত কোনোবা আছে নেকি ককাই বৰ্তমান পোৱা নাই অন্ত ঈশ্বৰৰ গুণসমূহক যিটো এই শুনিতে উদিত কৰে নৰ তেখনৰে পৰাই সিটো জানিবা নিশ্চয় কৰি এই ভৈলয়াতি শুদ্ধ নিস্মসাৰ এই ঈশ্বৰ কৃষ্ণৰ নিষ্ঠ পৰময়া ৰাধ্য দেৱ এই মোৰ তান নামে নিজ গতি হে নয়নি ছয় যিটো কৰিলে কণিতে আতি এই সিজন পৰম শক্তি এই ভাষাভাষী আমাৰ ধৰ্মীয় ভাষা সংসাৰৰ ইন্দ্ৰ কৃষ্ণ তাহান নামক যিটো অজ্ঞানতো চান্দালে লয় হে নয় পবিত্ৰ সিটো জানিবা যজ্ঞত আনি এই পাত পাতি বাৰ যোগ্য হয় সমস্ত ইন্দ্ৰ কৃষ্ণ ৰাম বাণী পৰম মংগল ৰূপ যাৰ মুখে সদা প্ৰকাশয় চিৰকালে মহাতীৰ্থ কৰিয়া পবিত্ৰ হুৱে এই তাকো কদাচিতো তুল্য নয় চাওক এটা কথা একেটা ঠাইতে আমি এটা কথা শিকি দিম জয় কৃষ্ণ তাহান অব্যয়স্থান এই তাক প্ৰতি জুৱে যেবে আছে মন ভাগৱত ভগৱন্ত ঈশ্বৰৰ চৰণ পংকজে সদা এই হয়ো তেবে একান্ত শৰণ এই পৰম নিৰ্মল ধৰ্ম হৰি নাম কীৰ্তনত সমস্ত প্ৰাণীৰ অধিকাৰ এতে কেশে হৰি নাম সমস্ত ধৰ্মৰ ৰাজা এই খাৰ শাস্ত্ৰৰ বিচাৰ এইটো এটা ডাঙৰ কথা বদাগুট
গুৰুত্বৰ কথা কৈছে। বৰ্ণাশ্ৰমৰ ধৰ্ম যত যাৰ যেন বিধি আছে, তাৰে কেৱল অধিকাৰ হৰি নাম কীৰ্তনৰ নাহিকে নিয়ম একো, এই এতেকে ধৰ্ম মাজে খাৰ। সেইটো কি বৰ্ণাশ্ৰমৰ ধৰ্মৰ মাজত বুলি ক'লে সেই একেবাৰে ঠাইতে আছে। একেবাৰে ঠাইতে